হাংগামী ভণ্ডামী চৰম উদ্ভণ্ডালি ৰাজপথত এদল সুৰামত্ত যুৱকৰ তাণ্ডৱ আৰক্ষীৰে হতাহতি তৰ্কাতৰ্কি ঘটনাৰ স্থান যোৰহাট পূজাৰ আনন্দ উল্লাসৰ মাজতে একাংশ অসভ্য যুৱকে যোৰহাট চহৰত সৃষ্টি কৰিলে অপ্ৰীতিকৰ পৰিস্থিতিৰ নৱমীৰ নিশা পূজাৰ ভিৰৰ মাজতে যোৰহাটৰ ৰাজপথত একাংশৰ চৰম উদ্ভণ্ডালি এই দৃশ্যলৈ মন কৰক কোনোৱে যদি আৰক্ষীক গতিয়াইছে কেইটামান পুৰামত্ত যুৱকে আৰক্ষীক ফেপেৰি পাতি ধৰিছে সুৰাৰ ৰাগীত মাতাল সকলো পথৰ ওপৰত কাজিয়াত লিপ্ত হোৱা একাংশ যুৱকক নিয়ন্ত্ৰণ কৰিবলৈ আহি সেইসকল যুৱকৰ আক্ৰমণৰ বলি হ'ব লগা হয় আৰক্ষী বিষয়া আৰক্ষীক আক্ৰমণৰ লক্ষ্য কৰি লয় আৰু তাৰ পাছত উচ্চপদস্থ আৰক্ষী বিষয়া আহিয়ে পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ সক্ষম হয় নৱমীৰ আনন্দ উল্লাসৰ মাজতেই নিশা প্ৰায় 12 বজাত যোৰহাট আৰক্ষীৰে এনেদৰে কাজিয়াত লিপ্ত হ'ল কেইজনমান উদণ্ড যুৱক যোৰহাট আৰক্ষীক অভব্য আচৰণ কৰাৰ লগতে অশ্লীল গালিগালাজ যুৱকৰ দলটোৰ পিছত যোৰহাট আৰক্ষীৰ উচ্চ পদস্থ বিষয়া আহি নিয়ন্ত্ৰণলৈ আনে পৰিস্থিতি যোৰহাট আৰক্ষীয়ে আটক কৰি নিয়ে 3 উদণ্ড যুৱকক গতিকে প্ৰশ্ন উত্থাপন কৰিছে যে আৰক্ষীয়ে যৎপৰোনাস্তি কষ্ট কৰিছে আমি দেখিছোঁ যে 24 ঘণ্টাই তেওঁলোকে বৃহৎ সংখ্যক আৰক্ষী যোৰহাটত মোতায়েন কৰা হৈছিলে এক সুপৰিকল্পিত ব্যৱস্থা গ্ৰহণ কৰা হৈছিলে কিন্তু মূল প্ৰশ্ন হৈছে যে একাংশ উদণ্ড যুৱকে কিয় আৰক্ষীলৈ ভয় নকৰে কাৰণ যোৰহাটত আৰক্ষীৰ ওপৰত আক্ৰমণ কৰা ঘটনা এয়াই প্ৰথম নহয় ইয়াৰ পূৰ্বেও এনেধৰণৰ ঘটনা সংঘটিত হৈছে একাংশ উদণ্ড যুৱকে সংঘটিত কৰা এনেবোৰ আইন শৃংখলাজনিত ঘটনাই অতিকৈ হতচকিত কৰি তুলিছে যোৰহাটবাসী যোৰহাটৰ পৰা গৌতম বৰা নিউজ 18 অসম নৰ্থ ইষ্ট